অভিযোগ বহুত আছিল কিন্তু তেওক পুনৰ নিযুক্তি দিয়া ঘটনাক আমি তীব্র ভাষাত গৰিহণা দিছো আমাক তেওক নালাগে এটা স্পষ্ট দাবী আমাৰ যে মানস গগৈ নিচিনা লম্পট শিক্ষক এজন কলেজত সোমাব নোৱাৰে ছাত্ৰীৰ সুৰক্ষা নিশ্চিত হবই লাগিব ছাত্ৰী ছোৱালী মহাবিদ্যালয়খন ছাত্ৰী এজনী সুৰক্ষিত হবই লাগিব আমাৰ স্পষ্ট দাবী মানস গগৈ নিচিনা লম্পট ছাৰ লম্পট ছাৰ বুলি কোৱাৰ যোগ্য নহয় তেওঁ লম্পট এজন আকৌ মহাবিদ্যালয়ত সোমাই আকৌ এনে ঘটনা যাতে পুনৰাবৃত্তি নকৰে তাৰ আমাৰ নিশ্চয়তা প্ৰদান কৰক আমাক এটা নিশ্চিত সিদ্ধান্ত লাগিবই সেয়া আমি ক'ব নোৱাৰোঁ ভিতৰি কিবা আছে যদিও সেয়া আমি নাজানো কিন্তু ঊৰ্ধ্বতম কৰ্তৃপক্ষ ইয়াৰ বাবে নিমাত কিয় পুনৰ তেওঁ কিয় জইন কৰোৱা হৈছে সেই ক্ষেত্ৰত আমাক স্পষ্ট উত্তৰ লাগে সেইবাবে আমি ইয়াত শ্ৰেণীকোঠা বৰ্জন কৰি